চলা মেশিনৰ মাত। মানুহ এজন দেখিছোঁ কিন্তু চেহেৰাটো মনত পৰি গ'ল, এইটো চুম নহয় জানো? চুমৰ সাজটো বেলেগ দেখিলোঁ কিন্তু কথাটো কৈছোঁ কি হ'ল? এই আমাৰ বতাহ ঢুকালে নহয়। হয় নি? অঁ, আজি ছদিন হ'ল বতাহ ঢুকোৱা। আপোনাক বাৰু খবৰ দিয়াহে নাই, মই দিবলৈ বুলিহে আপোনালোকক হ'ব এইডোখৰত কথা পাতিবলৈ পাই আহা ভিতৰলৈ আহা। মানে বতাহ ঢুকালে খুব সম্ভৱ ই মোক সকামলৈ মাতিবলৈ আহিছে, কিন্তু মই খবৰ ল'বলৈ মই যোৱা পিছদিনাখন নি তাৰমানে মই যাওঁতে কথাটো মোক তাৰ মাইকী মানুহে নাই কোৱা, সিহঁতৰ ঘৰত মোক এই কথাটো নাই কোৱা। তাৰমানে তাৰ বন্ধুসকল, আপোনালোকে যে দেখিছে এই ল'ৰাটোৱে ঢোল বাই আছে, তাৰমানে ইয়াক এইটো কাৰণেই দেখুৱাবলগীয়া হ'ল, ই মানে নাজানো বুলি একোৱেই নকয়, চব মানে কি জানেই। আৰু সঁচাকৈ তাৰ আচৰিত প্ৰতিভা আছে। ঢোল বজোৱাও দেখিলোঁ আৰু দুটামান বস্তু আপোনালোকক দেখালোঁ কিতাপে। বন্ধুসকল, ময়ো জানো গগনা বজাব, অকণমান বজাই দেখুৱালোঁ দেই আপোনালোকক। গগনা উৰণি গগনা পুৰণি গগনা কিহেৰে বাওঁ। তোমাৰ নামটো কি? মাটি আখৰা জানে আৰু ঢোল বাব জানে। এইটো ককায়েকৰ ঢোল ঘৰত আছিলে, জানেই ভাগৱতে যে বজাই থাকে, এই ঢোলটো দেখি বজালে, তাৰপৰা সেইবিলাক জানাৰ কাৰণে আপোনালোকক অকমান দেখুৱালো। তাৰমানে বন্ধুসকল, মই মানে সেই মই যে আলহী আহিছে বুলি যে সৰু ল'ৰাটো যে দেখাইছিলোঁ, তাক থ'বলৈ মোমায়েকৰ ঘৰলৈ আহিলোঁ। সিহঁতৰ মোমায়েকৰ ঘৰ আকৌ মোৰ সৰু বুঢ়া ঘৰ নহয় জানো? আৰু আহিলোঁ, অহাৰ লগে লগে এয়া সৰু বুঢ়া দিছে না, এয়া ভেন্দি আনি দিছেহি, আৰু কি কি দিব ঠিক নাই, তাৰমানে জীয়েকক জানেই নহয়। মই যে ঘৰত যে কওঁ যে গাখীৰ অলপ খাই লওঁ, গাখীৰ অলপ খাই লওঁ, মোৰ ঘৰততো গাখীৰ আদায় হ'ল, তাৰমানে পোৱালি বুঢ়া হ'ল, এতিয়া ইয়ালৈ মানে সেই সৰু বুঢ়া ঘৰলৈ আহিলে মানে সেই পোৱালি দেখিছে নহয়, মাক দেখিছে, গাখীৰ অকণমান ওলাই মানে এগিলাচ খাই যাম, গৰম গাখীৰ এগিলাচ খাই যাম, পাৰিলে ঘৰলৈও লৈ যাম। বন্ধুসকল, এই সৰু বুঢ়া ঘৰৰ পৰা এয়া আহি পালোহি, শাক পাচলি কিবাকিবি দি পঠিয়াইছে আৰু, তাৰপিছত ভিডিঅ'টো বিশেষ দীঘলীয়া কৰিব নোৱাৰিলোঁ, মানে ভিডিঅ' বনাবও পৰা নাই এইকেইদিন, সৰু ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়ালোঁ। প্লিজ আপোনালোকে মৰাপাতি আঞ্চলিক শিৱ মন্দিৰ মই আগতে আপোনালোকক মানে ভিডিঅ'ত দেখাইছোঁ, কিন্তু এতিয়া কথা হ'ল বন্ধুসকল, এতিয়া মানে আমাৰ ইয়াৰে ল'ৰা এজন বাহিৰত খেলিবৰ কাৰণে চান্স পাইছে, কি খেলিবলৈ ক'ত খেলিবলৈ চান্স পাইছে মই সকলো আপোনালোকক কৈ আছোঁ, এতিয়া ল'ৰাটো ঘৰলৈ গৈ আছোঁ, আহক। অঁ, ইণ্টাৰভিউ দিয়াই নাই নহয়। বন্ধুসকল, আপোনালোকে চাই আছে খগেন্ছ ব্লগ, খগেন্ছ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি ভিডিঅ'টো বিশেষ কিবা এটা হ'ব গৈ আছে, আহক ভিডিঅ'টোলৈ আগবাঢ়ি গৈ থাকোঁ। আপোনালোকে জানেই মই ফুল খুব ভাল পাওঁ, এয়া মই দৰকাতিলৈ গৈছিলোঁ, ফুল লৈ আহিছোঁ, এইটো মানে এইটো নীলা তগৰ ফুল, নীলা তগৰ ফুল পাই পিনি মই লৈ আহিছোঁ, শিপা সতি আছে, এয়া ৰুই থ'ম, তাৰপিছত ফুলিলে আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক। অঁ, আৰু মই আপোনালোকক যে কৈছিলোঁ মই এফালে গৈ আছোঁ, কিন্তু ঘৰলৈ এইটো লেৰেলি যায় বুলি ঘৰত থ'বলৈ আহিলোঁ, তাৰপিছত ক'ত গৈ আছোঁ আপোনালোকে চাই থাকক। আহি এয়া মানুহঘৰ পাই গ'লোহি, অ' এয়া ভাইটি চোতালতে বহিয়ে আছে, এয়া চোতালত এইজনেই ভাইটি, মই যিজনৰ কথা কৈছিলোঁ, এইজন মোৰ ঘৰৰ পৰা বেছি দূৰ নহয়, দুখন গাঁৱৰ ডিফাৰেঞ্চ, এয়া আহি পালোহি। এতিয়া মোৰ মুখে শুনাতকৈ এওঁ নিজৰ মুখে শুনক, তোমাৰ পৰিচয়টো প্ৰথমে দি লোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী চন্দন চেতিয়া, মই এবাৰ ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছোঁ, মই মোৰ টাইকোৱাণ্ডো প্ৰশিক্ষণ আৰম্ভ কৰা প্ৰায় 5 বছৰ হ'ল, মাজতে মোৰ শাৰীৰিক অসুস্থতাৰ বাবে মই 1.5 বছৰ ডিফাৰেঞ্চ দিছিলোঁ গেমত, তাৰপিছত এতিয়া আকৌ জইনিং কৰিছোঁ, পুনৰ জইনিং কৰা 2 বছৰ হৈছে,
তেতিয়াৰ পৰা মই নিজৰ অনুশীলন চলাই আছোঁ। সদায় মানে প্ৰশিক্ষকসকলৰ সহায়তে, তেওঁলোকৰ অশেষ কষ্টৰ ফলতে মই এইটো স্থান আজি পাবলৈ সক্ষম হৈছোঁ। আৰু মই মোৰ জুনিয়ৰসকলকো এটাই ক'ম যে তেওঁলোকেও যাতে ভালদৰে প্ৰশিক্ষকসকলে দিয়া প্ৰেক্টিচখিনি ভালদৰে কৰি সুচাৰুৰূপে কৰি পিনি তেওঁলোকেও এনেদৰে আগবাঢ়ি যায়। তুমি এতিয়া কি খেলিবা, কি বিষয়ত খেলিবা ৰাইজক ভালকৈ বুজাই কোৱা। হয়, ক'ত খেলিবা আৰু আমাৰ ইয়াৰ হৈ কোন কোন যাব এইখিনি ধুনীয়াকৈ তুমি কোৱা। জুনৰ 23 আৰু 24 তাৰিখে আসাম ইউথ অলিম্পিকৰ ছিলেকশ্যনত গৈছিলোঁ। তাত আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টে ছিলেকশ্যন পাবলৈ সক্ষম হৈছিলে। সেই ছিলেকশ্যনত পোৱা হেতুকে মই এতিয়া বৰ্তমান আসাম ইউথ অলিম্পিকত জইনিং কৰিবলৈ, পাৰ্টিচিপেট কৰিবলৈ সুবিধা পাইছোঁ। আৰু মই এতিয়া 51 আণ্ডাৰ 51 কেটেগৰীত খেলিম। এইখন গোটেই অসম ভিত্তিত হ'ব আৰু 8খন ডিষ্ট্ৰিক্টৰ ভিতৰত এই গেমখন অনুষ্ঠিত হ'ব। মানে অসম ভিত্তিত ডাইৰেক্ট অলিম্পিক, যেনেদৰে অলিম্পিক পাতে প্ৰতি 4 বছৰে, সেইখন অলিম্পিকৰ ওপৰত যেনেকৈ কোনো আৰু নাথাকে, সেইদৰে আসামৰ ভিতৰত পতা এখন অলিম্পিক। চ' এইখন অলিম্পিকত মেডেল পোৱাৰ পিছত তাৰ ওপৰত কোনো বন্ধুসকল, আপোনালোকে সকলোৱে বুজি পালেই। আৰু মই ভাইটিটোক, আমাৰ আচলতে সৌভাগ্য, আমাৰ অঞ্চলৰ সৌভাগ্য, মোৰ সৌভাগ্য, মই খুব ভাল পাইছোঁ। মই আশীৰ্বাদ কৰিছোঁ, আগুৱাই যাওক, যেনে তেনে জয়ী হৈ আহক।